Hello, নমস্কাৰ কি খবৰ আপোনালোকৰ আশা কৰো সকলোৰে ভালে আছে ওয়েলকাম টু মাই অনাদাৰ নিউ ব্লগ আৰু সকলোকে জন্মাষ্টমী শুভেচ্ছা যাচিলো যিহেতু আজি কৃষ্ণৰ জন্মদিন তাৰ উপলক্ষে মই আজি এই পেইন্টিংটো কৰিব ওলাইছো আৰু জন্মাষ্টমী বুলি ক'লে শ্ৰীকৃষ্ণ জন্ম হোৱাৰ উৎসৱ সেই কাৰণে আমি আজি কৃষ্ণ জন্ম হোৱা দিনটোৰ ওপৰত ছবি আঁকিম তেন্তে আহক আমি ভিডিওটো আৰম্ভ কৰো ভিডিওটো স্কিপ নকৰাকৈ সম্পূৰ্ণ লাষ্টলৈকে চাব তেতিয়াহে আপোনালোকে বুজি পাব মই কেনেকেনো কৰিছো স্টেপ বাই স্টেপ তেন্তে ৰৈ কিয় আছে আহক আমি আজিৰ ভিডিওটো আৰম্ভ কৰো ফাৰ্স্ট ড্ৰয়িংটো আমি পেন্সিলেৰে ভালকৈ আঁকিলো তাৰ পিছত আমি কালাৰ কৰিম ভিডিওটো আজি অলপ দীঘল হ'ব যেহেতু মই বস্তুবোৰ স্টেপ বাই স্টেপ দেখাম মই কেনেকৈ কৰিছো আৰু ভিডিওটো যাতে বেছি দীঘলো নহওক সেই কাৰণে মই অলপ স্পীড কৰি দিছো যদি আপোনালোকে অলপ ভালকৈ চাব বিচাৰে আপোনালোকে স্লো মোশনো কৰিব পাৰে ছবিখন মই জন্মাষ্টমী আগদিনাখনে আঁকিছিলো ৰাতি কিন্তু কিছু অসুবিধাৰ বাবে মই ভিডিওটো আপলোড কৰিব নাপালো ৰাতিপুৱা সো আপলোড কৰোতে সন্ধিয়া হৈছে গৈ জন্মাষ্টমীৰ যদি ভিডিওটো দিয়া অলপ দেৰি হৈছে আশা কৰো আপোনালোকে চাই ভাল পাব আৰু আমাৰ ছবিখনো অলমোস্ট আঁকা হৈছে গৈ এতিয়া আমি কমপ্লিট হলে আমি কালাৰ কৰিম এতিয়া মই ছবিখন কালাৰ কৰিম আৰু মই ছবিত কালাৰ কৰিবলৈ পোষ্টাৰ কালাৰ ইউজ কৰিছো ফাৰ্ষ্টতে আমি মানুহজন কালাৰ কৰিম মানুহজনৰ ৰংটো উলিয়াই লৈছো মানুহজনৰ ৰংটো হৈছে আপোনাৰ মানুহৰ ৰংটো সৰি কিবাই কৈছো ৰেড ইয়েলো ব্লু লগত হোৱাইটৰ পৰিমাণটো বেছিকৈ দি যিটো কালাৰ ওলাব আপোনালোকে ট্ৰাই কৰিবচোন আপোনালোকে নিজে পাব এ চাওক কেনেকৈ মই কালাৰটো কৰিছো আৰু পোষ্টাৰ কালাৰটো এইটোৱে ভাল পোষ্টাৰ কালাৰটো অপেক কৰিব পাৰে মই বৰ্তমান এতিয়া অপেক কৰি আছো ইয়াত য'ত যিটো কালাৰ হয় সেইটোৱে ডাইৰেক্ট দিব পাৰে ভিডিওটো সম্পূৰ্ণ চাই থাকক স্কিপ কৰিলে বস্তুবোৰ গম নাপাব মই ক'ত কি কালাৰ ব্যৱহাৰ কৰিছো তো চাই থাকক
ভিডিঅ'টো চাই যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ।